অখিল গগৈৰ মুক্তিৰ দাবীত দক্ষিণ শালমাৰাত কৃষক মুক্তি সংগ্ৰাম সমিতি, অসম ঐক্য সেনা আৰু আমচুৰ যৌথ প্ৰতিবাদ। দক্ষিণ শালমাৰা মানকাছাৰ জিলাৰ দক্ষিণ শালমাৰা থানাৰ অন্তৰ্গত কলেজ নগৰ মথাউৰিৰ ওপৰত আজি সংগঠনৰ কৰ্মীৰ লগতে 200+ সাধাৰণ ৰাইজে হাতে হাতে প্লে কাৰ্ড লৈ বিজেপি চৰকাৰৰ বিৰুদ্ধে তীব্র ভাষার প্রতিবাদ সাব্যস্ত করে অখিল গগৈর মুক্তির দাবি জানায়। দক্ষিণ শালমারাত কৃষক মুক্তি সংগ্রাম সমিতি, অসম ঐক্য সেনা আর আমচুর যৌথ প্রতিবাদ। দক্ষিণ শালমারা মানকাছাৰ জিলার দক্ষিণ শালমারা থানার অন্তর্গত কলেজ নগর মথাউরির উপরত আজি সংগঠনের কর্মীর লগতে 200+ সাধারণ রাইজে হাতে হাতে প্লে কার্ড লৈ বিজেপি চৰকাৰৰ বিৰুদ্ধে তীব্র ভাষাৰ প্ৰতিবাদ সাব্যস্ত কৰি অখিল গগৈৰ মুক্তিৰ দাবী জনায়। চৰকাৰে যে কুটিল ৰাজনীতি ভয়ংকৰ আৰু এই ৰাজনীতিৰ লগত জড়িত কৰি অখিল গগৈ এই যে তেওঁৰ স্বাস্থ্যক লৈ যিটো কুটিল ৰাজনীতি কৈছে তাৰ স্বাস্থ্যৰ যি অৱস্থা অৱনতি তাক পদে পদে ৰাজহুৱা কৰিব লাগে। আৰু লগতে কৈছো যে এই পজিটিভ আৰু নেগেটিভৰ যি খেল আমাক আজি দেখক গোটেই অসমত বা ভাৰতবৰ্ষক কোনো বিশেষজ্ঞৰ সমিতি গঠন কৰা হোৱা নাই, কিন্তু দেখা যায় অখিল গগৈৰ ক্ষেত্ৰত বিশেষজ্ঞ সমিতি গঠন কৰিছে। ইয়াক আমি দেখিলে মানে ভাল লগা দৃষ্টিত দেখা যায়, কিন্তু আমি ইয়ার সন্দেহ হয়েছে আর আমি ভয় খাইছো যে এই বিশেষজ্ঞ সমিতির দ্বারা অখিল গগৈক কিবা করা হয় নেকি। আমি কৈছো যে তার যে স্বাস্থ্য তার পূর্তি পলে তার রাজহুয়া করব লাগে। লগে কৈছো যে অসমের রাইজে বিতু হনুয়াল, অখিল গগৈ, তার ধৈর্য কোঁয়ৰ আর মানস কোঁয়ৰর চিকিৎসা করব পারিব, এওঁলোকক অতি সোনকালে রিলিজ করব লাগে। আর এই এই প্রত্যুত্তর অসম আজি ক্লাছ ফোরৰ লৰা ছোৱালীও গম পাইছে যে ভুয়া গোচৰৰ আৰু মনে হাঁচা গোচৰক আজি অখিল গগৈক ভিতৰত ৰখা হৈছে, জেলৰ ভিতৰত। ক্লাছ ফোরৰ লৰা ছোৱালী গম পাইছে আৰু ইয়াৰ প্ৰতি উত্তৰ অসম চৰকাৰক ৰাইজে 2021ত অসম ৰাইজে দিব।